আকৌ আহিলোঁ অন্য এটা ভদ ভিডিঅ'লৈ কি খবৰ সকলোৱে ভালনে বিহু কেনেকুৱা বিহুটোতো পালেইহিয়ে বিহু বজাৰ কৰিছেনে আমাৰ পিছে বিহু চিহু নাই দেই অসম যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'লেই কাৰণ চনু কালি এক্সাম শেষ হৈছে আৰু মোৰো কাম আছে সিহঁতেও কাম আছে সেইকাৰণে চুটি তুটি নাপালোঁ একেবাৰে মেট যাম বুলি ভাবিছোঁ যিহেতু মই একেবাৰে মেট ইয়াৰ পৰা যামগৈ কিন্তু ত্ৰিছ তাৰিখে চুনু ৰিজাল্ট দিব সেইটো কাৰণে ৰখি দিবলগীয়া হ'ল কাৰণ ৰিজাল্ট ছিটখনৰ কাৰণে আকৌ অসমৰ পৰা ইয়ালৈ অহাতকৈ একেবাৰে ভাবিলোঁ ৰৈ লৈ যোৱাই হওক সেইকাৰণে ৰখি দিলোঁ যোৱা নাই হোৱা আৰু বহুদিন ভিডিঅ' দিয়া নাই ভিডিঅ' দিয়া নাই মানে কিন্তু মই ইফালে সিফালে মানে গাটোও খুব বেয়া হৈ আছে লগতে চোনুকো চাই থাকিবলগীয়া হৈছে আৰু এনেই আৰু ভিডিঅ' গৰমৰ কাৰণে মই ভিডিঅ' দিয়া নাই আৰু একো কুৱান্তিটি নথকা ভিডিঅ' এটা দিনো কি কৰিম সেইটো কাৰণে মই দিয়া নাই এনেই এতিয়া বনাই আছোঁ দুপৰীয়া ভাত থুনো আৰু মোৰ কাৰণে ইফালে পালেং আৰু বিলাহী লগতে মাছ দি বনাম আৰু ইফালে মই আলু ভাতত দি লৈছোঁ আলু নাখালে মোৰতোতো নহ'বই সেইকাৰণে আমি দুটা কিবা খাওঁ এতিয়া ভাবিছোঁ বিহুৰ কাৰণে কিবা কিবি বনাওঁ কিবাকিবি বনাওঁ মানে কি অকলে বনাওঁতে ইমান সম্ভৱ নহয় মোৰ কাৰণে কাৰণ মই এলেহুৱা অত্যন্ত এলেহুৱা মানুহ বনাবলৈ মন নাযায় যেতিয়া মন যায় তেতিয়া বনাওঁ খাবলৈ মন যায় বাকী আৰু মন নগ'লে মোৰ খাবলৈ আৰু মানুহজন লগত থাকিলে অকণমান সাহস হৈ থাকে তেওঁ বহুতখিনিয়ে কাম কৰি দিয়ে মোৰ তেওঁ নহ'লে মোৰ একোৱেই নহয় সঁচা কথা ক'বলৈ গ'লে আৰু তেওঁই চব কাম কৰি দিয়ে মোক আৰু ওচৰত থাকিলে ভাল লাগে আৰু ভাল লগা মানুহজনটো ওচৰত থাকিলে এনেও ভালেই লাগিব সেইকাৰণে তেওঁ নোহোৱাকৈ একো কাম কৰিব নোৱাৰোঁ তে মই বনাম নিমকি কেইটামান বনাম বুলি ভাবিছোঁ যিহেতু একদম ইজি চুনু ৰুমত আছে তাৰ লগতো হেল্প লৈ যদি মানে সেয়া মই দুয়োটা নিমকি বনাম আৰু লগতে বনাম বুলি ভাবিছোঁ যোনবাই পিঠা কিন্তু বনাব পাৰোঁ নে নোৱাৰোঁ নাজানো কিন্তু যোনবাই পিঠা বনোৱা ফৰ্মটো ক'ত আছে সেইটো বিচাৰিব লাগিব যদি বিচাৰি পাওঁ বনাম নহ'লে নিমকিকেইটা আজি বনাই থৈ দিওঁ তাৰপৰা লাহে লাহে কিবাকিবি এটা বনাম বুলি ভাবিছোঁ আজি গোটেই এঘাৰ তাৰিখ পালেহিয়ে তাৰপিছতে মোৰ মানুহজনে গিফ্ট দিলেই বিহু বুলি এইযোৰ ফুলি দিছে তেওঁ আচলতে আগতো দিছিলে এনেকুৱাযোৰ ফুলি কিন্তু মই ঘৰত যেতিয়া গৈছিলোঁ নবৌ দিছিলোঁ ভাল দেখি তেওঁ লৈ থ'লে কিন্তু এই ফুলিটো দিলে লগতে আৰু এইটো টপ এটা দিছে তেওঁ বিহুক গিফ্ট দিলে কিন্তু পিন্ধি চাই পিন্ধিছোঁ তেওঁ কৈছে কি পিন্ধিবা বিহুনোনো কিনো আমাৰ ইয়াত মই বিহু কামে কামেতো যাবই লাগিব ঠিক আছে মোৰ ভিডিঅ'টো চাই যাওক একো কুৱান্তিটি নথকা ভিডিঅ' তথাপিও কমেণ্ট এটা কৰি ক'ব কেনেকুৱা লাগিছে ভিডিঅ' নিমকি বনাবৰ কাৰণে মই এইখিনি লৈ লৈছোঁ ময়দা এইফালে লৈছোঁ কালজিৰা লগতে লৈ লৈছোঁ এটা ঘি ঘিটো হৈছে গোবিন ঘি লৈছোঁ মই আচলতে অন্নপূৰ্ণ ঘি ইয়াত নাপায় সেইটো কাৰণে এই ঘিটোকে ল'বলগীয়া হৈছে ঘিটো বেছি নাই লোৱা অলপমান লৈছোঁ ময়োদা আৰু ইয়াতে মই দি দিম এতিয়া ঘি দুটা দিলে কি ধুনীয়া হয় খাবলৈ গোন্ধটোও বৰ ধুনীয়া আহে মই আগতকে বাৰ পৰাও বনাইছোঁ কিন্তু ভিডিঅ'হে দিয়া হোৱা নাই এইফালে দি দিম মই তাল দিয়াখিনি ধুনীয়াকৈ মই ইয়াত কেৰাহীখনত অলপ টাইম গৰম কৰি লৈছিলোঁ এই ক'লা ক'লা হৈ আহে যে ভাল লাগে হেৰিটো চাই কালজিৰা নাছিলে কাৰণে আচলতে মই বনোৱা নাছিলোঁ এতিয়া ধুনীয়াকৈ এতিয়া মই ইয়াৰ ৰিফাইনো দিব পাৰে ঘি সলনি মই কিন্তু ঘি দিছোঁ সেইটো কাৰণে ৰিফাইনটো দিয়া নাই সেইফালে চুনু কি গুচাই আছে নাৰিকল গুচাই আছে সি লচকুৰা বনাবৰ কাৰণে নাৰিকল আনিছিলোঁ মই বজাৰৰ পৰা এতিয়া এইখিনি মই ধুনীয়াকৈ এতিয়া এনে গৈছে বিশ টকা পইচা নহলে তাক নেদেখালে নহব এইটো লয় যেতিয়া আমি বনাই আছো জোনবিৰি পিঠা মই বনাই আছো চুনুৱে হেৰি কৰি কৈ দিছে ফৰ্মাটোত লগাই লগাই দিছে যিহেতু আমি দুটাহে আছোঁ এয়া দেখিছেনে কিট ধুনীয়াকৈ সি হেৰি কৰি দিছে কি কৰি দিছে ফল্ডিং কি বুলি কয় একদম কিট ধুনীয়াকৈ সি দিছে এনেকৈ কৰি এয়া দেখিছেনে বেলিটো পৰি আছে কাৰণে ভাল নাথাকে মুখখন দেখা পোৱা নাই এয়া দেখিছেনে মই এতিয়া লাহে লাহে বনাই আছোঁ দিয়া দিয়া আৰু ইয়াৰ লগত দি দিছোঁ মই কি ভৰাই দিছোঁ যেনে নে ইয়াত নাৰিকল আৰু চেনি নাৰিকলখিনি মিক্সিতে দি ল'লোঁ আৰু চেনিও মিক্সিত দিয়া নাছিলোঁ মই ডাইৰেক্ট এনেকৈ ঢালি দিছোঁ কাৰণ বহুত মিহি হৈ যায় মিক্সিত দিলে সেইকাৰণে তেনেকৈ এতিয়া দি দিছোঁ বিহুৰ কাৰণে আৰু নাৰিকলৰ ৰসুকা বনাম বুলি ভাবিছিলোঁ কিন্তু নাৰিকলকেইটা বৰ ভাল নহ'ল যে ভাল নহয় গোন্ধ এটা আহিছিলে সেইটো কাৰণে মই নবনালোঁ কালি অলপমান নিমকি বনাই থৈছিলোঁ এতিয়া সেয়া কিবাকিবি বনাম আৰু ইয়াত তেনেকৈ বনাবলৈ পিঠা চিঠাটোতো নাপায়েই আৰু মই সেইদিনাখিনি পিঠাগুড়ি পেকেট এটা আনিছিলোঁ ইণ্ডিয়ানী চাউলৰ পিঠা হেৰি হয় পেকেটটো ইণ্ডিয়ানী চাউলৰ পিঠাগুড়ি হয় তেতিয়া মই কিবা তেল দিয়া পিঠা যদি পুৰিব পাৰিম পুৰিম আৰু যদি পুৰিব নোৱাৰোঁ চাব লাগিব যদি কোৱা হয় তেনেহ'লে মই পিছে ৰুটি বেলিব নাজানো তথাপিও সৰু সৰুকৈ বেলি বেলি গৈ আছোঁ এইবোৰ বেলা মেলা কাম বহুত কষ্ট পাওঁ মই আচলতে গৰমো কেনেকুৱা গৰম পৰিছে সেইটো কাৰণে একো কৰিব মন যোৱা নাই বনাই মেলি লওঁ বিহু কাৰণে বিহুনো ইয়াত কি আৰু ডিউটিয়ে আছে ডিউটিয়ে যাব লাগিব ছুটী পুৰিবলৈ নায়েই ইয়াই স্কুল ছুটি হৈ গ'ল এতিয়া ৰুমতে আছেহি এতিয়া মই এইটো হাতেদি কৰি হাতেও কৰিব পাৰি মই কিন্তু এইটোৱে কৈ দিছোঁ ইয়াক দি দিছোঁ ইয়াক দেখাই দেখাই দিছোঁ ধুনীয়াকৈ সি কৈছে কি মা মোক নেদেখাবা মই চোলা পিন্ধা নাই সিহঁতৰ গৰমৰ কাৰণে চোলা পিন্ধা নাই খেলিম সেইকাৰণে সি ধুনীয়াকৈ বনাই বনাই দিছে এতিয়া কি হয় বোকে সেনেকৈ এইখিনি বনাই থ'বও নোৱাৰি কাৰণ পটাপত বনাই পটাপত হেৰি কৰিব লাগিব ময়দা নহয় যেন শুকাই যায় শুকাই যায় সোনকালে সেইকাৰণে মাহ'ল এতিয়া জোনবিৰি পিঠা বনাই এতিয়া আমি এতিয়া ফ্ৰাই কৰিম দেখিবলৈ কেনেকুৱা হৈছে বাৰু ধুনীয়া লাগিছেনে বাৰু জোনবিৰি পিঠাকেইটা বইল কৰি বনাব পাৰে মই কিন্তু ফ্ৰাই কৰি বনাম সিঠনু ভালকৈ দেখাই দিয়ে আৰু চোনুৱে কেমেৰাটো লৈ আছে সি হিলাই আছে কি ধুনীয়া লাগিছে দেখিবলৈকে বহুত ধুনীয়া লাগিছে ন পিঠা কেইটা হয়নে ধুনীয়া লাগিছেনে বিষ খাবলৈ মাতি দিয়ে আৰু অঁ সময়ৰ পৰানো ক'তনো আহিব হ'ব দিয়া এই এতিয়া মই বনাই আছোঁ পিঠাকেইটা এইয়া দেখিছেনে দেখি খাওঁ খাওঁ লাগিছেনে বাৰু অকণমান ৰঙচুৱা হোৱালৈকে বনাই থাকিম এইখিনি চোনোৱে দি আছে এইফালৰ পৰা এইয়া আমাৰ জোনবিৰি পিঠা ৰেডি হৈ গ'ল বিহু বুলি আৰু এইফালে মই কেইটামান নিমকি বনালোঁ যিহেতু এইখিনি বহুতখিনি থাকি যোৱাৰ কাৰণে আৰু নাৰিকলো নহ'লগৈ এইকেইটা লাডু এটা আছিলে তাকে নিমকি বনাই পেলালোঁ সেয়া দেখিছেনে জোনবুৰি পিঠা খাব মন গৈছে নেকি বাৰু খাব মন গৈছে যেতিয়া আহি যাব দেই সেয়া পি ৰঙালী বিহু কি খবৰ সকলোৱে বিহু কেনেকুৱা চলিছে ক'বচোন দেই মই হ'লে কি কৰিম এতিয়া এনেই অলপমান ওলাই গৈছিলোঁ বিহু বুলি যিহেতু ইয়াত অকণমান মানুহ আছে সিহঁতৰ তাত গৈছিলোঁ তাৰপিছত আহোঁতে অলপমান চিকেন লৈ আনিলোঁ চিকেন মানে চোনে লিভা আৰু কিবা এইবোৰ খাই ভাল পায় তাৰ কাৰণে লৈ আনিলোঁ এইফালে বইল কৰি আছোঁ আৰু এতিয়া মই সেইফালে মাছ লৈ লৈছোঁ মাছখিনি ধুনীয়াকৈ হালধি নিমখ দি লৈছোঁ আৰু এটা গৰৈ মাছ আনিছোঁ গৰৈ মাছটো মই পুৰি পিটিকা বনাম আৰু মাছ আৰু মাছৰ লগত আজি জিকা বনাম আৰু মাংস বনাম আজি আচলতে আলহী আহিব আলহী মানে কি অসমৰ ফেমিলি এটা আছিলে সিহঁতি অলপ দূৰত গুচি গ'লগৈ তাৰপিছত সিহঁতি আহিম আহিম গৈ আছিলে অথনি ফোন কৰিছিলে যে মই তোমালোকৰ তাত যাম বোলো ঠিক আছে আহিবা তেতিয়াহ'লে এনেই অহাতকৈ আৰু দিনতো সিহঁতি নাথাকে ন ডিউটি গুচি যায়গৈ আৰু দিনতো ইমান গৰম পৰিছে মানুহ আহিলে ভাল নালাগে চাহ তাহ দিবলৈকে মোৰ কিবা অসুবিধা হৈ থাকে নিজেই নাখাওঁ মই চাহ সেইকাৰণে ক'লো কি ৰাতি আহিবা ভাত খোৱাকৈ আহিবা যিহেতু কাইলৈ চান দেই ইহঁতেও বন্ধ আছে ডিউটি তেওঁৰ মানুহজনেও ডিউটি বন্ধ আছে অলপ চলপ কথা ধুনীয়াকৈ পাতিব পাৰিম দিনত আহিলে যিহেতু মানুহজনী পতাপত গুচি যাবগৈ লাগিব মানুহজন আহিব আহিব বুলি কৈ দৰ্জা চৰ্জা বন্ধ কৰি আহিব যিহেতু সেইকাৰণে ভাবিলোঁ লগতে আহিবা গোটেইকেইজন বিহু বুলিও খোৱা হ'ব আৰু সিহঁতক অহাৰ পৰা তেনেকৈ ভাত খাব মতাই নাই মই সিহঁতৰ ৰুমত গৈ গৈ খাই আছোঁগৈ সিহঁতক মানে এদিন প্ৰথম আহোঁতে এদিন খোৱালোঁ বা তথাপিও এনেই নিৰামিষকৈ খোৱালোঁ বিহু বুলিও খোৱা হোৱা নাই মানে মাতিলো এতিয়া ভাত পানী বনাওঁ সিহঁতি আহিব মই ভাত পানীখিনি ৰেডি কৰি থৈ দিওঁ সেইটো কাম কৰি অহা মানুহ ভোকো লাগিব পাৰে তেনেকৈ একো নাই বিহু স্পেচিয়েল সেই চিকেন আৰু গৈ মাছ পিটিকা কৰিম আৰু লগতে মাছ আছে সেইখিনি বনাম আৰু কি কি বনাব পাৰোঁ চাই লওঁ সেই একো গৰমত একো বনাব মন নাই কেনেকৈ বনালোঁ কি কথা নেদেখুৱাওঁ পতাপত বনাম যিহেতু সিহঁতে সৰু ছোৱালীজনী আছে আৰু ৰাতিখন ভাবি মাজেদি পাৰ হৈ গ'লে ভাল নালাগে যে সেইটো কাৰণে পতাপট বনাই খুৱাই পাই ধুনীয়াকৈ পঠিয়াই দিব লাগিব এতিয়ালৈকে অহা নাই মানে আহিব মই ৰেডি কৰি থৈ দিওঁ তেতিয়া সোনকালে সোনকালে আহিলেহে কথাখিনি পাতিব পাৰিম মই বনাই মেলি ৰেডি কৰি থৈ দিম এতিয়া বিহু স্পেচিয়েল থালি এইফালে জিকা আলু আৰু মাছ ভাজিযোৰ বনাইছিলোঁ এইফালে পাপৰ লগতে বেঙেনা পটল ফ্ৰাই এইফালে চিকেন ড্ৰাই ফ্ৰাই মাছ আৰু ডিম マルタルどういうことだろう